हेलो फ्रेंड, आज आपोनालोकर लगत मैं हेल्दी लाइफस्टाइलर विषय किसुमान कथा शेयर करिबोलै आहिछु। एक कथाखिनि कोनो मोर बुकिस नलेज बा इंटरनेटर परा पुआ नलेज नहय, एतु मोर निजर एक्सपीरियन्सर परा फील करि मैं आपोनालोकर लगत शेयर करिबोलै आहिछु। रिसेंटली आई वाज हेविंग ए भेरी इरेगुलर लाइफस्टाइल ड्यू टू सम सर्कमस्टेंसेस, जार कारणे मोर बहुत लेथार्जिक बा फिजिकली इनएक्टिव फील होइसिल। आरो हे कारणे ए लाइफस्टाइल टु मैं मॉडिफाई करिबोलै केटामान टिप्स एप्लाई करिलो, যিটো মোৰ ৰিয়েলি ফিল হৈছে যে ইটছ ভেৰি হেল্পফুল ফৰ অল। চ' ফ্ৰেণ্ডছ, আওকচোন চাওঁ এই পাঁচটা টিপছ কি হয়। ফাৰ্ষ্টতে হ'ল হাইড্ৰেশ্যন। ৰাতিপুৱা শুই উঠি আমি যদি এটা ড্ৰিংক ৰেডি কৰিব পাৰোঁ, গৰম পানী আৰু লগতে তাতে যদি লেমন স্কুইজ কৰি লওঁ, 2 or 3 শ্লাইচ অফ লেমন, আৰু লগতে তাত যদি হানিও লৈ ল'ব পাৰোঁ, তেতিয়াহ'লে সেই ড্ৰিংকটো আমাৰ, যদি আমি সেই ড্ৰিংকটো ৰেগুলাৰলি লওঁ, এইটো আমাৰ ডিহাইড্ৰেশ্যন দূৰ কৰাৰ লগতে বডিৰ ডিটক্সিফিকেশ্যনতো হেল্প কৰে। আমি যেতিয়া ৰাতি শুওঁ, তাত আমাৰ যিটো শ্লিপ ডিউৰেশ্যন হয় 6-7 ঘণ্টা, যেতিয়া আমি শুওঁ আমাৰ হোল বডিটো ডিহাইড্ৰেটেড হৈ থাকে। সো ইট ইজ ভেৰি ইম্পৰ্টেণ্ট ডেট আমি ৰাতিপুৱা শুই উঠি আমাৰ বডিটো হাইড্ৰেটেড কৰোঁ। আৰু এই লেমন ৱাটাৰ, লেমন হানি ৱাটাৰ হওক বা লেমন ৱাটাৰ হওক, এই ইট উইল বি ভেৰি হেল্পফুল ফৰ আছ টু গেট হাইড্ৰেটেড। তাৰপাছত আমি এই হাইড্ৰেশ্যনৰ লগত আৰু এটা কথা ক'ব পাৰোঁ যে আমি ৰেগুলাৰলি ডে টু ডে লাইফত অন ডেইলি বেচিছ 8 to 9 glasses অফ ৱাটাৰ লোৱা খুবেই ইম্পৰ্টেণ্ট হয়। আৰু যেতিয়া আমি থ্ৰাষ্টি ফিল কৰোঁ, তেতিয়া আমি কোনো চিল ড্ৰিংক, এনি কাইণ্ড অফ চফ্ট ড্ৰিংক, সেইবোৰ যদি আমি এভইড কৰিব পাৰোঁ, তাৰ সলনি যদি আমি লেমন হওক বা অৰেঞ্জ হওক, এনেকুৱা যিকোনো চাইট্ৰাছ ফুড যি ড্ৰিংক বনাব পাৰি, জুচ কৰিব পাৰি, আমি যদি জুচ কৰি খাব পাৰোঁ, তেতিয়াহ'লে আমাৰ হেল্থৰ কাৰণে বহুত হেল্পফুল হ'ব, লগতে আমাক হাইড্ৰেটেড থকাটো বহুত হেল্প কৰিব। নেক্সট ফ্ৰেণ্ড আহোঁ যে ফুড হেবিট। ফুড হেবিটৰ লগত আমি শ্বপিং হেবিটটো এড কৰিব পাৰোঁ। ফ্ৰেণ্ড, দেখা পোৱা যায় যে যেতিয়া আমি গ্ৰচাৰী শ্বপিং কৰিবলৈ যাওঁ, তেতিয়া আমি পেকেজ ফুড বা কেণ্ড এইবিলাকক, কেণ্ড ফুড এইবিলাকক লৈ বেছি এট্ৰাক্ট হোৱা দেখা পোৱা যায়। কিন্তু এই পেকেজ ফুডবিলাক আমি এইকাৰণেই এট্ৰাক্ট হওঁ, আমি ভাবোঁ যে এইটো ইমান টাইম কনজিউমিং নহয়, আৰু আমি যেতিয়া টি টাইম হয় বা আমি যেতিয়া কিবা মিনি ক্ৰেভিং টাইপ ফিল কৰোঁ, তেতিয়া আমি এই স্নেক্সবিলাক ল'ব পাৰোঁ। কিন্তু এই ফুডবিলাকত খুবেই ছডিয়ামৰ হাই কণ্টেণ্ট থাকে, আৰু যি আমাৰ কলেষ্ট্ৰল লেভেল বঢ়োৱাৰ লগতে আমাৰ বিপি চুগাৰো বঢ়াব পাৰে। গতিকে যদি আমি নিজৰ শ্বপিং হেবিটটো মডিফাই কৰিব পাৰোঁ, আৰু আমি যেতিয়া গ্ৰচাৰী আনিবলৈ যাম, তেতিয়া যদি আমি ভেজিজ ফ্ৰুটছ এইবিলাক আনি ঘৰত ৰাখিব পাৰোঁ, ষ্ট'ৰ কৰিব পাৰোঁ, তেতিয়া আমাৰ ক্ৰেভিং টাইমত বা টি টাইমত আমি এনেকুৱা এটা হেবিট ডেভেলপ কৰিম যে আমি ভেজিটেবল বা ফ্ৰুটছেদি কিছুমান স্নেক্স ৰেডি কৰিম, যি আমাৰ হেল্থৰ কাৰণে বহুত বেনিফিচিয়েল হ'ব। নেক্সট ফ্ৰেণ্ড আহোঁ যে ফিজিকেল এক্টিভিটি। এতিয়া এই স্পেচিয়েলি এই পেণ্ডেমিকৰ টাইমত আমাৰ লাইফষ্টাইলটো খুবেই চেঞ্জ হৈ গৈছে। ৱৰ্ক ফ্ৰম হোমে হওক বা আমি এতিয়া টেকন'লজিকেল ডেভেলপমেণ্টৰ লগত, মডাৰ্নাইজেশ্যনৰ লগত আমাৰ কামবোৰ আমি কমাই আনিছোঁ। লাইক মাইক্ৰ'ভেন বা ৱাশ্বিং মেচিন, এইবোৰে আমাৰ ফিজিকেল এক্টিভিটিবিলাক কমাই আনিছে। কিন্তু যদি আমি ফিজিকেলি এক্টিভ নাথাকোঁ, তেতিয়াহ'লে আমাৰ এই হ'ল ফিজিকৰ লগত আমাৰ মেণ্টেল হেল্থতো ইয়াৰ ইম্পেক্ট পৰে। আমি গতিকে এটলিষ্ট মৰ্ণিং নহ'লেও, ইভিনিং হ'লেও আমি 1/2 an hour ফিজিকেল এক্টিভিটি কৰিব লাগে। এনি কাইণ্ড অফ কাৰ্ডিঅ' এক্সাৰচাইজ, ৰানিং হওক, ৱাকিং হওক, বা আমি খেলিব পাৰোঁ বাস্কেটবল, টেনিছ, বেডমিণ্টন, বা আমি এনেকুৱাও কৰিব পাৰোঁ ঘৰতে য়োগাও কৰিব পাৰোঁ, এনেকুৱা যিকোনো ফিজিকেল এক্টিভিটি য'ত আমি এনজয় কৰোঁ, সেয়া আমি কৰিব লাগে। কাৰণ এইটোৱে অকল আমাৰ ফিজিকেল হেল্থ নহয়, মেণ্টেলিও এক্টিভ থকাত বহুত হেল্প কৰে। নেক্সট ফ্ৰেণ্ড আহোঁ, আন এটা ইম্পৰ্টেণ্ট টিপ হয়, সেইটো হ'ল ক্ৰিয়েটিভিটি। ফ্ৰেণ্ড, এটা হেল্ডি লাইফষ্টাইল অকল গুড ফিজিকেল হেল্থেই নহয়, তাত মেণ্টেল হেল্থৰ কথাও ইনক্লুড হৈ থাকে। গতিকে আমি এইটো কৰিব লাগে যে এনেকুৱা কিছুমান কাম কৰিব লাগে য'ত আমি মেণ্টেলিও মটিভেট হৈ থাকোঁ। দিনটোত এনেকুৱা এটা কাম আমি কৰিব লাগে য'ত আমি নিজৰ ক্ৰিয়েটিভিটিটো ইউজ কৰিব পাৰোঁ। কুকিং স্কিল হওক বা এনি কাইণ্ড অফ হোম টেকৰ DIY এক্টিভিটি হওক বা আমাৰ
ৰাইটিং স্কিল, এনি কাইণ্ড অফ স্কিল আমি ইউজ কৰি এনেকুৱা এটলিষ্ট এটা কাম কৰিব লাগে যাতে এট দ্য এণ্ড অফ দ্য ডে আমি যেতিয়া ভাবোঁ তেতিয়া আমাৰ এটা ফুলফিলমেণ্ট ফিল হয় আৰু আমি মেণ্টেলি মটিভেট হওঁ। আৰু ইয়াৰ পিছত এটা ইম্পৰ্টেণ্ট টিপ হ'ল স্পিৰিচুৱেল। যদি আমি স্পিৰিচুৱেলিও এক্টিভ হৈ থাকোঁ তেতিয়া আমি দিনটোত ফিজিকেলি হওক মেণ্টেলি হওক বহুতখিনি পজিটিভ ভাইবছ পাব পাৰোঁ। স্পেচিয়েলি আফটাৰ টেকিং বাথ ইন দ্য মৰ্ণিং আমি এবাৰ যদি চুপ্ৰিম লৰ্ডক ভাবোঁ বা মেডিটেশ্যন কৰোঁ, এইটোৱে আমাৰ দিনটোৰ কাৰণে পজিটিভ ভাইবছৰ লগতে আমাক দিনটোৰ কাৰণে ফিজিকেলি আৰু মেণ্টেলি মটিভেটেড হৈ থকাটো বহুতখিনি হেল্প কৰিব। তেন্তে ফ্ৰেণ্ডছ, এইকেইটা টিপছ যদি আমি ডে টু ডে লাইফত এপ্লাই কৰোঁ নিশ্চয় আমি এটা হেল্ডি লাইফষ্টাইল পাব পাৰিম য'ত আমি ফিজিকেলি মেণ্টেলি মটিভেট হৈ নিজৰ কামবিলাক ভালকৈ কৰি যাব পাৰোঁ। যদি আপোনালোকেও এনেকুৱা টিপছ ফ'ল' কৰিছে ফৰ এ হেল্ডি লাইফষ্টাইল প্লিজ কমেণ্টত জনাব। আৰু আজিলৈ ইমানতে এৰিছোঁ, বাই বাই।